জয় হিন্দ বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে তো আপোনালোকৰ মাজত বহুতৰে বিভিন্ন ধৰণৰ প্ৰশ্ন আছিলে যে ইণ্টাৰভিউ সঁচাকৈয়ে জুন জুলাই মাহত হ'বনে বা যদি জুন জুলাই মাহত ইণ্টাৰভিউ হয় এতিয়ালৈকে এডমিট কাৰ্ড কিয় অহা নাই বহুতৰে বহুত ধৰণৰ প্ৰশ্ন তো তাৰ কাৰণে আজি ভিডিঅ'টো বনাবলৈ ওলাইছোঁ তো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো প্ৰথম কথাটো হৈছে এইটোৱে যে আমাৰ চি এম চিনে যিহেতু প্ৰতিটো ভিডিঅ'ত এইটোৱে কৈ আছে যে মই যিমানখিনি ভিডিঅ' ক্লিপ চাইছোঁ গোটেইখিনিত এইখিনি কথাই কৈ আছে যে জুন জুলাই মাহত ইণ্টাৰভিউ হ'ব বুলি কৈ আছে তো তাৰ আগতে আপোনালোকক এডমিট কাৰ্ড দিয়া হ'ব তো আপোনালোকে তাৰ কাৰণে ভালদৰে প্ৰেক্টিচ কৰি থাকক নিজকে ভালদৰে প্ৰস্তুত কৰি লওক সন্মুখত যিহেতু বতৰ মানে ইণ্টাৰভিউৰ আগতে এই সময়খিনিত বতৰো বহুত বেয়া হৈ থাকে তো তাৰ কাৰণে আপোনালোকে ধুনীয়াকৈ প্ৰেক্টিচখিনি কৰি থাকক আৰু লগতে ৰিটাৰ্ণ এক্সামৰ কাৰণেও আপোনালোকে ধুনীয়াকৈ প্ৰেক্টিচ কৰি থাকক কাৰণ কিবা কাৰণত ধৰক আপোনালোকে যদি ৰিটাৰ্ণ এক্সামত বেয়া হৈছে আপোনালোকে ইমান দিন ৰ'দ বৰষুণৰ মাজত যিমানখিনি প্ৰেক্টিচ কৰিছে যিমানখিনি কষ্ট কৰি আছে গোটেইখিনি এনে বিষয়লৈ গুচি যাব তো তাৰ কাৰণে আপোনালোকে দুটাও সমানকৈ কষ্ট কৰি থাকক ৰিটাৰ্ণৰ কাৰণেও সেই ইমানখিনি সময় দিয়ক যিমানখিনি ফিজিকেলৰ কাৰণে সময় দিয়ে কোনো এটা কাৰণত হাৰমানি নল'ব কিছুমানে বহুতে কৈ থাকে যে মই ইমানবাৰ ইণ্টাৰভিউ দিলোঁ চাকৰি নাপালোঁ বহুতে যেনেকৈ কৈ থাকে তো তাৰ তেওঁলোকৰ কাৰণে এটাই ক'ব বিচাৰিম যে এটা কথাই ক'ব বিচাৰিছোঁ যে বহুতে হয়তো দুদিন আগত ছাকচেছ হৈছে আপুনি হয়তো দুদিনমান পিছত ছাকচেছ হ'ব কিন্তু যদি আপুনি চেষ্টা কৰি থাকে হাৰ নামানে আপুনি নিশ্চয় এদিন নহয় এদিন চাকচেছ হ'ব এটা কথা ক'ব বিচাৰিছোঁ সেইটো হৈছে যে আপোনালোকে যদি নিজৰ ওপৰত বিশ্বাস ৰাখে যদি আপোনালোকে নিজৰ সপোনটো নিজে পূৰণ কৰিম বুলি স্থিৰ কৰি লৈছে নিজৰ সপোনটো নিশ্চয় এদিন নহয় এদিন ছাকচেছ হ'ব জাষ্ট এটা হাৰমানি নল'ব একো কথাতে যে ইমানবাৰ ইণ্টাৰভিউ দিয়াৰ পিছত যদি ছাকচেছ নহওঁ আৰু ইণ্টাৰভিউ কেতিয়া হ'ব তাৰ কোনো বৰ্তমানলৈকে অফিচিয়েল কোনো ধৰণৰ ন'টিছ অহাই নাই এইবোৰ ভাবি আপোনালোকে হাৰমানি নল'ব ধুনীয়াকৈ প্ৰেক্টিচ কৰি থাকক যিহেতু সন্মুখত ইণ্টাৰভিউ হ'ব বুলি আপোনালোকে গমেই পাইছে এপ্লাই হৈ গৈছে তো এডমিট কাৰ্ডটো আহিব ইণ্টাৰভিউ হ'ব তো হয়তো দুদিন আগত বা দুদিন পিছত হ'ব আপুনি চেষ্টাটো কৰি থাকক এতিয়া আপুনি যিমানখিনি কষ্ট কৰিব সেই ফলাফলখিনি আপুনি ইণ্টাৰভিউ দিনাহে পাব আৰু এটা কথা মনত ৰাখিব যদি আপুনি ফিউচাৰত ধুনীয়াকৈ থাকিব বিচাৰে আৰামত থাকিব বিচাৰে তেনেহ'লে আপুনি এতিয়া কষ্ট কৰক আৰু যদি আপুনি এতিয়া আৰামত থাকিব বিচাৰিছে কষ্ট কৰিব নিবিচাৰে তেনেহ'লে আপুনি ফিউচাৰৰ কাৰণে ৰেডি থাকক যে সপোনটো যদি আপোনাৰ চইচটো আপোনাৰে হ'ব এতিয়া আপুনি ফিউচাৰত কষ্ট কৰিবনে এতিয়া কষ্ট কৰিব তো তাৰ কাৰণে ধুনীয়াকৈ প্ৰেক্টিচ কৰি থাকক এটা টাইমত ময়ো যেতিয়া ইণ্টাৰভিউ দিয়াৰ কাৰণে ৰেডি হৈ আছিলোঁ তেতিয়া মোৰো মনত বহুত ধৰণৰ প্ৰশ্ন আছিলে যে কোনটো ইউটিউব চেনেল চালে সঁচাকৈ ভিডিঅ'খিনি পাম যে সঁচাকৈ ইণ্টাৰভিউ দিবনে ইণ্টাৰভিউ হ'বনে নাই বা এডমিট কাৰ্ড কেতিয়া আহিব তেনেকুৱা প্ৰশ্ন মোৰো আছিলে মোৰো এনেকুৱা বহুত টাইমত লাগি গৈছিলে যে আৰু ইণ্টাৰভিউ নিদিওঁ চাগে বাদ ডে ইমান প্ৰেক্টিচ কৰিব মন নাযায় ইমান ৰানিং কৰিব মন নাযায় মোৰো তেনেকুৱা প্ৰশ্ন আছিলে বহুতো ধৰণৰ কিন্তু হাৰ মনা নাছিলোঁ তাৰ কাৰণে মোৰ আজি সপোনটো ছাকচেছ হৈছে তো আপোনালোকেও হাৰ নামানিব ধুনীয়াকৈ প্ৰেক্টিচ কৰি থাকক আপোনালোকৰ সপোন এদিনো এদিন ছাকচেছ হ'ব তো ভিডিঅ'বোৰ বেছি দীঘলীয়া নকৰোঁ ত' আজি ভিডিঅ'টো এইখিনিলৈকে আছিলে যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব তাৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগন্তুক নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে তো আজিৰ ভিডিঅ'টো এইখিনিলৈকে জীয়াই আহিম